নমস্কাৰ বন্ধুসকল, আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। মই আজি উপস্থিত আছোঁ গোলাঘাট সদৰ থানাত আৰু কেইদিনমানৰ এখন BS6 বলেৰো কাম কৰিছিলোঁ। আমাৰ ভিডিঅ' চাই গৈছিলে আৰু সেইখন কিলোমিটাৰ যিটো DFL যিটো কিলোমিটাৰ থাকে সেইটো কমি গৈছিলে। 600 পৰা আহি 500 পালেহি আৰু আমি ৰাতিপুৱাই আহিলোঁ। আহি পেলাই পালৈ সদৰ থানা আমি ভিতৰলৈ সোমাই যাম আৰু গাড়ীখন যিহেতু ভালকৈ দিব লাগিব, দায়িত্ব আছে আৰু গোলাঘাটৰ পৰা বহুত মোৰ ভিডিঅ' চাই শুভাকাংক্ষী যায়। এয়া এখন সদৰ থানা আৰু বলেৰোখন এইখন। আৰু দাদা নমস্কাৰ। নমস্কাৰ। আৰু এইখনে বলেৰো আছিলে। আৰু এইখন বলেৰো আমি কাম কৰিছিলোঁ প্ৰায় 4-5 দিনমানৰ আগত কৰিছিলোঁ। আপোনালোক সেই ভিডিঅ'টো আপোনালোকৰ আগত অৱগত আপলোড কৰিছিলোঁ। আৰু এইখনে ৰাতিপুৱাৰ পৰা লাগি অৱশেষত ভাল হ'ল আৰু ভাল হোৱাৰ কাৰণে মনটো ভাল লাগিছে, যিহেতু মোৰ ভিডিঅ' চাই গৈছিলে আৰু বহুত কষ্ট হ'ল। বহুত কষ্টৰ ফলত ষ্টাৰ্ট দিবলৈ সক্ষম হ'লোঁ। আৰু বন্ধুসকল, ইয়াৰ আগতে আমি কাম কৰিছিলোঁ ইজিয়াৰ ৱাশ্বিং, ইনটেক আৰু টোটেল বডি, আৰু বহুত লেতেৰা আছিলে। চাইলেঞ্চাৰ ৱাছ কৰিছিলোঁ আৰু তাৰপিছতে অলপ দেৰি পাছতে এনেকুৱা সমস্যা হৈছিলে আৰু তাৰ কাৰণে বেলেগ প্ৰব্লেম ওলালেগৈ শেষত। যিহেতু এতিয়া ঠিকে আছে। ইয়াতে আগতে আছিলে কিমান আছিলে 900 কিমান কিলোমিটাৰ। আমি বৰ কামটো বৰ ৰিক্সত কৰিবলগীয়া হ'ল। 390 আছিলে ক্লাছ, এতিয়া 390 আছিলে। ইয়াৰ আগত আমি বহুত কষ্ট কৰিলোঁ। লাষ্টত আমি কি পালোঁ ভূপেন? নক চেঞ্চৰ ৱাইডাল চিগা আছিলে। আমি যিহেতু ইয়াৰ গোলাঘাটৰ আশে পাশে দোকান 2-1 বিচাৰিছিলোঁ আৰু যিহেতু বস্তুটো এভেইলেবল নহয়, যিহেতু BS6 দামো কম নহয় বন্ধুসকল। 24,000 বুলি ক'লে আমাক দামটো, আৰু আমি অলপ চিন্তিত হ'লোঁ। 24,000 বুলি ক'লত বহুত কষ্ট কৰিলোঁ। কষ্ট কৰা আৰু তাৰ চেক কৰাৰ মেচিন নাছিলে আৰু পিছত অৱশেষত ৱাই ফালি চালোঁ। আৰু বন্ধুসকল, মই অকণমান দেখাই দিছোঁ আপোনালোকক, কেতিয়াবা যদি এনেকুৱা হয় এবাৰ চাব চেক কৰি কোনখিনি অংশটোত আছে। আপোনালোকক ইয়াতে লাগি থাকে চাইলেঞ্চাৰ ওপৰতে থাকিব নক চেঞ্চৰ বুলি কয়, NOx। ইয়াতে আছে চেঞ্চৰটো, এইখিনিতে থাকিব চেঞ্চৰটো। এইডালে হ'ল ৱাই আৰু চাইলেঞ্চাৰ থাকিব চেঞ্চৰটো। আপোনালোকৰ যদি কেতিয়াবা বন্ধুসকল তেনেকুৱা হয় মোকতো ফোন কৰেই বাৰু, মইতো কওঁৱেই, কিন্তু ইয়াতে লাগি থাকে 22 নম্বৰ চেঞ্চৰ BS6। এইটো বন্ধুসকল, এই ৱাইডাল নেকেট আছিলে, আমি ঠিক কৰিলোঁ। এই ৱাইডাল চিগা আছিলে আৰু এতিয়া ভাল লাগিছে, নহ'লে মনটো বহুত বেয়া লাগি আছিলে। যি কি নহওক ভাল হ'ল। আৰু আপোনালোকৰ যদি তেনেকুৱা কেতিয়াবা হয় আৰু তেনেকৈ ভিডিঅ' চাই কৰিব পাৰিব আৰু অলপ কষ্ট কৰিলেই পাব। থেংক ইউ। আৰু দাদাজনে বহুত সহায় কৰিলে, ভাত পানী খোৱালে। দাদাজনে বহুত দূৰৰ পৰা আহি সহায় কৰি থৈ গ'ল দেই। আৰু মোৰ ভিডিঅ' চাই গৈছিলে। ভিডিঅ' চাই যোৱাৰ কাৰণে কষ্ট বহুত কৰিবলগীয়া হ'ল। যি কি নহওক ভাল লাগিলে, ভাল হোৱাৰ কাৰণে। ভাল লাগিলে আৰু সকলো বন্ধু-বান্ধৱক ধন্যবাদ জ্ঞাপন কৰিলোঁ। এনেকুৱা BS6 যদি বলেৰো আছে আপোনালোকে মোৰ কণ্টেক্ট নাম্বাৰ তলত দিয়া আছে, ফোন কৰিব আৰু ফোন কৰি পেলাই আপোনালোকে কিছুমান সমাধান হ'ব। আৰু ধন্যবাদ, সকলোৱে ধন্যবাদ জ্ঞাপন কৰিলোঁ।